তেওঁলোকৰ ভয় এইটোৱে হয় তেওঁলোকে ভাবি আছিল যে অকল মুছলমান ৰাইজৰ ভোটখিনি লৈ তেওঁলোকে ৰাজনীতি কৰিব তেওঁলোকৰ শানখ হোৱা বালি তল গৈছে গতিকে ভয়ত কম প্ৰমাণ হৈছে মইতো ভাবোঁ যোৱা ৰাতি অখিল গগৈ ডাঙৰীয়াক কঁপি কঁপি শুব লগা হৈছে আমি এতিয়া ডেভেলপমেণ্টৰ ৰাজনীতি কৰিছোঁ গতিকে ডেভেলপমেণ্টৰ ৰাজনীতি কৰি যদি সকলোৰে ভোট বিচাৰোঁ তেওঁলোকৰ কিয় গাজলে আচলতে তেওঁলোকৰ ভয় হৈছে তেওঁলোকে তুষ্টিকৰণ কৰে তেওঁলোকে অকল মুছলমানৰ ভোটকেইটালৈ জীয়াই থাকিব খোজে বাকী মানুহেতো তেওঁলোকক ভোট নিদিয়ে গতিকে বিৰাট ভয় হৈছে মইতো ভাবোঁ যোৱা ৰাতি অখিল গগৈ ডাঙৰীয়াক কঁপি কঁপি শুব লগা হৈছে তেওঁ চাগে লেপ টু লেপ লৈ শুব লগা হৈছে তেওঁ আমাৰ মিটিঙৰ সভাৰ মানুহ দেখি ভয়ত কম্পমান হৈছে গতিকে তেওঁলোকে এইবিলাক আবোল তাবোল কথা ক'ব আমি উন্নয়নৰ উন্নয়ন যিহেতু সকলোৰে কৰিছোঁ ডেভেলপমেণ্ট যিহেতু সকলোৰে কৰিছোঁ সকলোকে যিহেতু প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ দিছোঁ সকলোৰে যিহেতু ৰাস্তা পথ কৰিছোঁ লাহৰি ঘাটত যিহেতু মথাউৰি বনাইছোঁ গৰাখহনীয়াৰ কাৰণে চাৰে তিনিশ কোটি টকা আনিছোঁ গতিকে সকলোৰে ভোট বিচৰাটো স্বাভাৱিক তেওঁলোকৰ কিয় ভয় হয় তেওঁলোকৰ ভয় এইটোৱেই হয় তেওঁলোকে ভাবি আছিল যে অকল মুছলমান ৰাইজৰ ভোটখিনি লৈ তেওঁলোকে ৰাজনীতি কৰিব তেওঁলোকৰ সানখ হোৱা বালিৰ তল গৈছে গতিকে ভয়ত কম প্ৰমাণ হৈছে লাহৰি ঘাটত কংগ্ৰেছে কোনোদিনে মথাউৰি নমনালে মই এতিয়া এতিয়া এইমাত্ৰ মই লাহোৰি ঘাটৰ পুৰণা লাহৰি ঘাটৰ পৰা আহি আছোঁ কোষতলিৰ পৰা আহি আছোঁ এতিয়া মৰিগাঁও সমষ্টিত সোমাইছে তেওঁলোকে একে আশাৰে কৈছে তেতিয়া এতিয়া এওঁলোক শান্তিত শুব পৰা হ'ল বানপানী নোহোৱা হৈ গ'ল যোৱা বছৰ নাইকিয়া হৈ গ'ল মাত্ৰ চৈধ্য কিলোমিটাৰ মথাউৰি কংগ্ৰেছে নবনালে কংগ্ৰেছে বছৰৰ পাছত বছৰ ভোট লাভ কৰিলে লাহৰি ঘাটত তেওঁলোকে নবনালে আমি বনালোঁ লাহৰি ঘাটৰ মূল সমস্যা গৰাখহনীয়া চাৰে তিনিশ কোটি টকা আনি গৰাখনীয়াৰ কাম ইতিমধ্যে আৰম্ভ কৰিছোঁ ঢিঙৰ মুৱামাৰীত আঠত্ৰিছ কোটি টকা দি গৰাখহনীয়া ৰোধ কৰিছোঁ গতিকে তাত ভোট বিচৰাটো ক'ৰবাত আপত্তি আছে নেকি কালি মই চৰত গৈ সুধিছোঁ যে আপোনালোকৰ ইয়াত কোনোবাই চাকৰি পাইছেনে নাই এজন ব্যক্তিয়ে কৈছে তিনিকোণীয়া বুলি এটা চৰত গৈছোঁ মই ঢিং সমষ্টিৰ এজন ব্যক্তি উঠি পেলাই কৈছে যে আমাৰ এই চৰৰ পৰা এজন ল'ৰাই এ পি এছ চি এ কণ্ডাক্ট কৰা বি ডি অ' চাকৰি পাইছে আগতে কোনোবাই ভাবিব পাৰিছিল কংগ্ৰেছৰ দিনত ভাবিব পাৰিছিল চৰৰ ল'ৰা বি ডি অ' হ'ব চৰৰ ল'ৰাই এ চি এছৰ চাকৰি পাব কাৰণ আগতে বিছ লাখ পঞ্চাছ লাখ সত্তৰ লাখ টকা লৈছিল এতিয়া সেই চিষ্টেম নাই গতিকে এতিয়া মানুহ হিলডল ভাঙি ওলাই আহিছে বিজেপিক ভোট দিবলৈ সেইকাৰণে অখিল গগৈ লুৰিণ গগৈ ডাঙৰীয়াৰ কম্পমান হৈছে আৰু তেওঁলোকে আবোল তাবোল বকিছে সুৰেশ বৰাক ভোট দিলে কৈছে সুৰেশ বৰাক ভোট দিলে আচলতে তেওঁলোকৰ সুৰক্ষা নাইকিয়া হ'ব বুলি কৈছে মানে কেনেকৈ কংগ্ৰেছ দলৰেতো সুৰে সুৰেশ বৰা ডাঙৰীয়া সভাপতি আছিল কেইদিনমানৰ আগলৈকে কংগ্ৰেছ দলে সভাপতি পাতি থকা নাছিল জানো কেইদিনমানৰ আগলৈকে প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া সুৰেশ বৰাৰ পৌৰা সত্যত মিটিঙত বহা নাছিল জানো লখিবুল হোচেন ডাঙৰীয়া সুৰেশ বৰুৱাৰ পৌৰ হাত্যত মিটিঙত বহা নাছিল জানো আৰু কংগ্ৰেছ দলে তিনিবাৰ তেখেতক কিয় প্ৰাৰ্থিত্ব দিছিল তেওঁ যদি ইমান বেয়াই মানুহ কিয় তেওঁক তিনিবাৰ মহ পৌৰপা টিকট দিছিল গতিকে ৰাজনীতি কৰিলে কিছু বস্তু পাহৰিব নালাগে মস্তিষ্কৰ কিবা গণ্ডগোল বুলি মানুহৰ আগত প্ৰকাশ কৰিব নালাগে